নমস্কাৰ সুপ্ৰভাত এ আমাৰ কৃপাঞ্চল প্ৰাসমুখে স্বাগতম জনাইছো আপোনালোকক গুড মৰ্নিং 18 লৈ প্ৰথমটো খবৰ মহানগৰীত সংঘটিত হৈছে আন এক নৃশংস হত্যাকাণ্ড এবাৰ ঘটনাৰ স্থান হাতীগাঁৱৰ লক্ষ্মীনগৰ বেলতলা ডাবল মাৰ্ডাৰৰ দৰে এবাৰ ঘটনা সংঘটিত হৈছে হত্যাকাণ্ডটো চৰ্চা লৈ আহিছে বাসগৃহৰ কেয়াৰটেকাৰৰ নাম কেয়াৰটেকাৰে বেলতলা ডাবল মাৰ্ডাৰ কাণ্ড সংঘটিত কৰাৰ বিপৰীতে এবাৰ ঘাতকৰ বলি হল ঘৰৰ কেয়াৰটেকাৰ তলাবন্ধ ঘৰৰ ভিতৰত উদ্ধাৰ হল কেয়াৰটেকাৰ মিলন ছেত্ৰীৰ উবলি যোৱা মৃতদেহ মৃতদেহ উদ্ধাৰ হোৱা ঘৰৰ গৰাকীৰ নাম মহম্মদ এ ৰহমান ৰহমানৰ ঘৰত বিশ বছৰ ধৰি কেয়াৰটেকাৰ হিচাপে থকা মিলন সন্ধানহীন হৈছিল ওঠৰ নৱেম্বৰত চাৰিদিন ধৰি বিচাৰ খোচাৰ কৰাত সোমবাৰে চুবুৰীয়াই পোৱা দুৰ্গন্ধৰ আঁত ধৰি ঘৰৰ ভিতৰতে উদ্ধাৰ হল মিলনৰ মৃতদেহ চুবুৰীয়াই খবৰ দিয়াৰ পিছতে আৰক্ষীয়ে বন্ধ ঘৰৰ তলা ভাঙি উদ্ধাৰ কৰিলে মিলনৰ উৱলি যোৱা মৃতদেহটো বাহিৰৰ পৰা তলা বন্ধ কৰি ভিতৰত মিলন ছেত্ৰীৰ মৃতদেহ উদ্ধাৰ হোৱা ঘটনাই সৃষ্টি কৰিছে এতিয়া ৰহস্যৰ ঘাতকে ওঠৰ নৱেম্বৰতে মিলনক হত্যা কৰাৰো সন্দেহ কৰিছে প্ৰত্যক্ষদৰ্শীয়ে ইতিমধ্যে হাতীগাঁও আৰক্ষীয়ে আৰম্ভ কৰিছে হত্যাকাণ্ডৰ তদন্ত আৰু এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈ গল মহানগৰীত সংঘটিত হৈছে এই নৃশংস হত্যাকাণ্ডটো এবাৰ ঘটনাৰ স্থান অৱশ্যে হাতীগাঁৱৰ লক্ষ্মীনগৰ বেলতলাৰ ডাবল মাৰ্ডাৰৰ দৰে লক্ষ্মীনগৰ হত্যাকাণ্ডটো চৰ্চালৈ আহিছে বাসগৃহৰ কেয়াৰটেকাৰৰ নামটো কেয়াৰটেকাৰে বেলতলা ডাবল মাৰ্ডাৰ কাণ্ড সংঘটিত কৰাৰ বিপৰীতে এইবাৰ ঘাতকৰ বলি হৈছে ঘৰৰে কেয়াৰটেকাৰ তলাবন্ধ ঘৰৰ ভিতৰত উদ্ধাৰ হৈছে কেয়াৰটেকাৰ মিলন ছেত্ৰীৰ উৱলি যোৱা মৃতদেহ মৃতদেহ উদ্ধাৰ হোৱা ঘৰৰ গৰাকীৰ নাম মহম্মদ এ ৰহমান ৰহমানৰ ঘৰত বিশ বছৰ ধৰি কেয়াৰটেকাৰ হিচাপে থকা মিলন সন্ধানহীন হৈছিল ওঠৰ নৱেম্বৰত চাৰিদিন ধৰি বিচাৰ খোচাৰ কৰাৰ মাজতো সোমবাৰে চুবুৰীয়াই পোৱা দুৰ্গন্ধৰ আঁত ধৰি ঘৰৰ ভিতৰতে উদ্ধাৰ হল মিলনৰ মৃতদেহ চুবুৰীয়াই খবৰ দিয়াৰ পিছতে আৰক্ষীয়ে বন্ধ ঘৰৰ তলা ভাঙি উদ্ধাৰ কৰিলে মিলনৰ উৱলি যোৱা মৃতদেহটো এতিয়া বাহিৰৰ পৰা তলাবন্ধ কৰি থোৱা ঘৰৰ ভিতৰত মিলন ছেত্ৰীৰ মৃতদেহ উদ্ধাৰ হোৱা এই ঘটনা এতিয়া সৃষ্টি কৰিছে ৰহস্যৰ ঘাতকে ওঠৰ নৱেম্বৰতে মিলনক হত্যা কৰাৰ সন্দেহ কৰিছে প্ৰত্যক্ষদৰ্শীয়ে ইতিমধ্যে হাতীগাঁও আৰক্ষীয়ে আৰম্ভ কৰিছে হত্যাকাণ্ডৰ তদন্ত আজি কি হ'ল এতিয়া আমি শুনা পাইছো মিলন দা মৰি আছে বুলি কৈছে ঘৰৰ ভিতৰত আমি চাবলৈ আহিছো গম পোৱা নাই এতিয়ালৈ খবৰে পোৱা নাই কি মানুহবিলাকে ক'লে ৰাস্তাত আমি দোকান বন্ধ কৰি গুচি আহিছো নাজানো শুনা পাইছো আহিছো ইয়ালৈ চাবলৈ সেইটোৱে আৰু জ্যেষ্ঠ সাংবাদিক ভাস্কৰ হাজৰিকা পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে আমাৰ সৈতে ভাস্কৰ হাজৰিকা পূৰ্বতে আছিল কেয়াৰটেকাৰৰ নাম অভিযুক্ত হৈছিল অভিযোগত তেওঁৰ নাম আছিল এইবাৰ কেয়াৰটেকাৰেই বলি হৈছে আপোনাৰ হাতত কি শেহতীয়া তথ্য আছে জানিব বিচাৰিম ভাস্কৰ হাজৰিকা আমি আপোনাৰ সৈতে সংযুক্ত হৈছোঁ আপোনাৰ সৈতে কথা পাতিব বিচাৰিছোঁ যে এই সন্দৰ্ভত আৰু শেহতীয়া কি তথ্য আছে যদি আপুনি শুনিব পাৰিছে তেন্তে জানিব বিচাৰিম মহানগৰীত সংঘটিত হৈছে আন এক নৃশংস হত্যাকাণ্ড এই সন্দৰ্ভত আপোনাৰ হাতত আৰু কি তথ্য আছে জানিব বিচাৰিম ভাস্কৰ হাজৰিকা আমি পুনৰ সংযুক্ত হ'বলৈ চেষ্টা কৰিম ভাস্কৰ হাজৰিকাৰ সৈতে তেওঁ আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হ'ব কিছু সময়ৰ পাছতে যিহেতু ঘটনাৰ স্থান এইবাৰ হাতীগাঁৱৰ লক্ষ্মীনগৰ বেলতলা ডাবল মাৰ্ডাৰৰ দৰে এইবাৰ লক্ষ্মীনগৰ হত্যাকাণ্ডটো চৰ্চালৈ আহিছে কেয়াৰটেকাৰৰ নামটো দুয়োটাতে কমন হৈ আছে কেয়াৰটেকাৰে বেলতলা ডাবল মাৰ্ডাৰ কাণ্ড সংঘটিত কৰাৰ বিপৰীতে এইবাৰ ঘাতকৰ বলি হৈছে ঘৰৰ কেয়াৰটেকাৰ ভাস্কৰ হাজৰিকা আপোনাৰ সৈতে পুনৰবাৰ সংযুক্ত হ'বলৈ চেষ্টা কৰিছোঁ ঘাতকৰ বলি হৈছে এইবাৰ ঘৰৰ কেয়াৰটেকাৰ ইয়াৰ আগতে কেয়াৰটেকাৰৰ নামটো এইবাৰ দুয়োটা মাৰ্ডাৰতে ডাবল মাৰ্ডাৰৰ পিছত এই মাৰ্ডাৰতো কমন হৈ আছে আৰু আপোনাৰ হাতত আছে কি শেহতীয়া তথ্য জানিব বিচাৰিম নিশ্চয় আমি সংযুক্ত হ'বলৈ চেষ্টা কৰি আছোঁ ভাস্কৰ হাজৰিকাৰ সৈতে তলাবন্ধ ঘৰৰ ভিতৰতে উদ্ধাৰ হৈছে যিহেতু কেয়াৰটেকাৰ মিলন ছেত্ৰীৰ উৱলি যোৱা মৃতদেহ উদ্ধাৰ হোৱা ঘৰৰ গৰাকীৰ নাম মহম্মদ এ ৰহমান ৰহমানৰ ঘৰত বিশ বছৰ ধৰি কেয়াৰটেকাৰ হিচাপে থকা মিলন সন্ধানহীন হৈছিল ওঠৰ নৱেম্বৰত আৰু প্ৰত্যক্ষদৰ্শীয়ে এই কথা স্পষ্ট কৰিছে তেওঁলোকে এইদৰে সন্দেহ কৰিছে যে ওঠৰ নৱেম্বৰতে সন্ধানহীন হৈছিল আৰু ইমান দিনে চাৰিদিন ধৰি তেওঁলোকে বিচাৰ খোচাৰ কৰিছে শেষত ঘৰটোৰ ভিতৰৰ পৰা দুৰ্গন্ধ ওলোৱাত চাৰিদিনে উৱলি গৈছিল সেই মৃতদেহটো আৰু তাৰ পাছতে দুৰ্গন্ধ আঁত লৈ ওচৰ চুবুৰীয়া লোকে মিলনৰ মৃতদেহটো উদ্ধাৰ কৰে ওচৰ চুবুৰীয়া ইতিমধ্যে বক্তব্য দাঙি ধৰিছে তেওঁলোকে গোন্ধ পাইছিল মিলন হেনো ঢুকাইছে চাবলৈ আহিছোঁ বুলি তেওঁলোকে মন্তব্য কৰিছে আৰু ইতিমধ্যে আৰক্ষীয়ে তৎপৰতা দেখুৱাইছে তেওঁলোকে তদন্ত আৰম্ভ কৰিছে কিন্তু কিমান আগবাঢ়িছে আমি আমাৰ সাংবাদিকৰ পৰা জানিবলৈ চেষ্টা কৰিম ভাস্কৰ জ্যোতি হাজৰিকাৰ সৈতে সংযুক্ত হ'বলৈ চেষ্টা কৰিছোঁ
ভাস্কর জ্যোতি হাজরিকে আমাক জনাব সেই সন্দর্ভত চুবুরিয়ায় খবর দিয়ার পিছতে আরক্ষী বন্ধ ঘরের তলা ভাঙিছিল আর উদ্ধার করেছে মিলনের উয়লি যা মৃতদেহটো ভাস্কর আপনার সঙ্গে সংযুক্ত হবলে চেষ্টা করছো আর কি শেহতীয়া তথ্য আছে আপনার হাতত চাক বর্তমান সময় যদি চাই গুয়াহাটি মহানগরীর যাণের আসলে পরিস্থিতি হ্যালো নিশ্চয় আমি শুনবলে পাইছো ভাস্কর হাজরিকা আপনি কোক যে পরিস্থিতি হ্যালো নিশ্চয় আমি কথা পাতবলে চেষ্টা করি ভাস্কর হাজরিকার সঙ্গে বাহিরের পর ভিতর মিলন ছেত্রীর মৃতদেহ উদ্ধার হওয়া ঘটনা এটা সৃষ্টি করেছে রহস্য আমি ভাস্কর হাজরিকা আপনার সঙ্গে সংযুক্ত হবলে চেষ্টা করি কিছু নেটওয়ার্কের ইস্যুর বাবে আমি ভাস্কর হাজরিকার বর্তমান সময় গুয়াহাটির যে সাম্প্রতিক পরিস্থিতি সেই পরিস্থিতি কিন্তু অতি ভয়াবহ দিকত গতি করেছে কারণ এই কারণে কোথাও যদি চাই আপনি বিগত প্রায় তিনটা মাহত ধারাবাহিকভাবে এটার পিছত নিশ্চয় ভাস্কর হাজরিকা আমি গম পাইছো বিগত সময়তে দুটাক হত্যাকাণ্ড সংঘটিত হয়ে গেল একটা ডাবল মার্ডার চাঞ্চল্য মার ন যাওতে আর একটা ঘটনা সংঘটিত হয়েছে মহানগরীতে সংঘটিত হয়েছে এনে নৃশংস হত্যাকাণ্ড এবার ঘটনার স্থান অবশ্যই হাতিগাঁওর লক্ষ্মী নগর আমি চেষ্টা করে আছো সংযুক্ত হবলে ভাস্কর হাজরিকার সঙ্গে ডাবল মার্ডারের পাছত এই আত দুইটা নামতে কমন নাম হয়েছে কেয়ারটেকার এটা কেয়ারটেকার বলি হয়েছিল আনটো কেয়ারটেকারেই এবার হত্যাকাণ্ডর বলি হবলগা হল তেওঁকে হত্যা করা হল চারিদিন হয়ে গেছিল তেওঁক মৃত্যু হওয়া ওঠৰ নভেম্বরতে মৃত্যু হওয়ার সন্দেহ করেছে প্রত্যক্ষদর্শী আর তার পাছত উবলি যাওয়ার পাছত দুর্গন্ধ পায় আগবাড়ে আর আরক্ষীর তৎপরতাত মৃতদেহটো উলিয়াই আনবলে সক্ষম হয় যেটার নাম মিলন বলে জানিপরা গেছে আমি সংযুক্ত হবলে চেষ্টা করি সাংবাদিকর সঙ্গে পরবর্তী সময়টা আছো পরবর্তী খবরলৈ ধেমাজির পিছত এবার বঙাইগাঁওত অনুষ্ঠিত হব রাজ্যিক কেবিনেট 24 তারিখের কেবিনেটর মঙ্গলবারে বঙাইগাঁওলৈ রওনা হব হিমন্ত বিশ্ব শর্মার মন্ত্রিসভার সদস্য সকল যার বাটত জিলায় জিলায় উন্নয়নমূলক কাম কাজের খতিয়ান লৈ যাব মন্ত্রীসকলে কেবিনেট বৈঠকের বঙাইগাঁওর স্থানীয় বিধায়ক ফণীভূষণ চৌধুরী আর উপায়ুক্তর তত্ত্বাবধানত ইতিমধ্যে সম্পন্ন হয়েছে সকল প্রস্তুতি মঙ্গলবারে মন্ত্রীসকল যার বিপরীতে বুধবারে দুদিনিয়া কার্যসূচীরে বঙাইগাঁওত উপস্থিত হব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা মন্ত্রীসকলে বঙাইগাঁও আবর্ত ভবনের বাহর পাতিব দেবদারু নগরী অভয়াপুরীর আবর্ত ভবনত বুধবারের অনুষ্ঠিত হবলগা কেবিনেট বৈঠক অনুষ্ঠিত হব বঙাইগাঁও উপায়ুক্ত কার্যালয়ত আমি শেহতীয়া খবর জানাইছো যেহেতু বিগত বারত আমি দেখেছিল জিলায় জিলায় প্রতিখন জেলাতে মন্ত্রীসকল গৈছিল আর জিলাসমূহর কি ধরনের অভাব অভিযোগ আছে সেই সন্দর্ভে জানিবলে চেষ্টা করেছিল বিদ্যালয়ত গৈছিল জিমাগারতো গোয়া আমি দেখেছিল এবার খবর হয়েছে এয়া বঙাইগাঁওত এবার যেহেতু বঙাইগাঁওত কেবিনেট অনুষ্ঠিত হব ধেমাজির পাছত আর বঙাইগাঁওত এইদরে তৎপরতা দেখবলে পাওয়া গেছে 24 তারিখের কেবিনেটের মঙ্গলবারে বঙাইগাঁওলৈ রওনা হব হিমন্ত বিশ্ব শর্মা মন্ত্রীসভার সদস্য সকল জিলাসমূহ সুমাব উন্নয়নমূলক কাম কাজের খতিয়ান লব কেবিনেট বৈঠকের ইতিমধ্যে স্থানীয় বিধায়ক ফণীভূষণ চৌধুরী আর উপায়ুক্তর তত্ত্বাবধানত সকলো সম্পন্ন হয়েছে প্রস্তুতি মঙ্গলবারে মন্ত্রীসকল যার বিপরীতে বুধবারে দুদিনিয়া কার্যসূচীরে বঙাইগাঁওত উপস্থিত হব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা পরবর্তী সময় আমি কেবিনেট বৈঠকের সকলো সিদ্ধান্ত তথা সকলোখিনি খবর আপনার জানাবলে চেষ্টা করি বঙাইগাঁওর আমার সাংবাদিক উপস্থিত থাকব কেবিনেট বৈঠকের সকল শেহতীয়া তথ্য আমাকে জানাবে মুখ্যমন্ত্রী 24 তারিখে আসব মর্নিং আসব বাই হেলিকপ্টার আসব আর 24 তারিখে রাতে ইয়াতে কটাব 25 তারিখে ইয়ার পর গুছি যাব ট্রান্সপোর্টার সেটা সভা হয়েছে কার্যসূচী তো ক্লক টাওয়ার ইনগ্রেশন করব এইটু ইনগ্রেশন করব তারপর ইকুয়ারিম ইনগ্রেশন করব তিনটা ইনগ্রেশন করব এটা মানে ফাউন্ডেশনের কারণে এটা G+6 ফাউন্ডেশন করব বাকি দুটার কথাটা আমি চিন্তা চর্চা করে আছো সেইটো আমি আজি ঠিক করি ঠিক করার পিছনে জানাই দিন আমি নিশা সাগেশ্বর থাকবে মন্ত্রী ইয়াতে কিছু মন্ত্রী থাকবে আর যিকজনের ইয়াতে হেৰি হব কি ঠাইর অভাব হবো সেইখানে তাৰমানে চারিজনমান মন্ত্রী অভয়াপুরী সাগেশ্বর থাকবে আমি ইতিমধ্যে হত্যাকাণ্ডের কথাটো জনায় আহিছিলোঁ যেহেতু হত্যাকাণ্ডত দুটা নাম কমন হয়ে আছে এটা হয়েছে কেয়ারটেকার নামটো আর হত্যাকাণ্ড হওয়া ঘটনাটো মহানগর আমি ভাস্কর জ্যোতি হাজরিকার সঙ্গে পুনর্বার সংযুক্ত হবলে চেষ্টা করি ভাস্কর জ্যোতি হাজরিকা যদি আপনি আমাক শুনবলে পারিছে নিশ্চয় আপনার পৰা জানিব চেষ্টা করি যে ইয়াতে কমন নামটো হয়েছে কেয়ারটেকার এবার কেয়ারটেকার বলি হয়েছে মৃত্যুর আপনার হাতত শেহতীয়া কি তথ্য আছে জানিব বিচারিম এই মুহূর্তত
তাকে চাওক, যদি চাই আপুনি গুৱাহাটী মহানগৰীৰ সাম্প্ৰতিক সময় যি ধৰণৰ পৰিস্থিতি, সেই পৰিস্থিতি কিন্তু আচলতে অতি ভয়াৱহ। কাৰণ এইকাৰণে কৈছোঁ, যদি চাওক আপুনি বিগত তিনিটা মাহত কেনেকুৱা ধৰণৰ ভয়ানকভাৱে বৃদ্ধি পাইছে অপৰাধজনিত সংখ্যা, ঘটনাৰ যি সংখ্যা, কাৰণ বিশেষকৈ হত্যাকাণ্ডৰ হওক বা আচলতে ডকাইতি ঘটনাই হওক, চেইন চুৰিয়ে হওক, এনেকুৱা ধৰণৰ যি ধৰণৰ ডকাইতি চুৰি এনেকুৱা ধৰণৰ যি ঘটনা, সেই ঘটনাৰ সংখ্যা কিন্তু অতি ভয়ানকভাৱে বৃদ্ধি পাবলৈ ধৰিছে। কাৰণ চাওক আপুনি লখৰাত কিছুদিন পূৰ্বে আংকুমা গুপ্তা বুলি এগৰাকী মহিলাক কেনেদৰে হত্যা কৰা হৈছিল, তাৰপিছত আপুনি বেলতলা হত্যাকাণ্ডৰ কথা কওক, এনেকুৱা ধৰণৰ তাৰপিছত দেখিলে মালিগাঁৱত দুটাকৈ হত্যাকাণ্ড সংঘটিত হ'ল, আৰু শেহতীয়াকৈ যোৱাকালি আন এটা চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। চাঞ্চল্যকৰ এইকাৰণে কৈছোঁ যিহেতু মিলন চেট্টী যিগৰাকী ৰংমিস্ত্ৰী আছিলে পেছাত, সেই ব্যক্তিগৰাকীৰ অৰ্থাৎ সেই যুৱকগৰাকীৰ মৃতদেহ ঘৰৰ কোঠাত তলা মৰা অৱস্থাত উদ্ধাৰ হৈছে। গতিকে ইয়াতকৈ আৰু আচলতে চাঞ্চল্য ঘটনা কি হ'ব পাৰে? কাৰণ বিগত তিনিটা দিনেই সেই ঘৰটোত কোনোবাই হয়তো তিনিটা দিন পূৰ্বে হত্যা কৰি সেই মিলন চেট্টী নামৰ সেই ব্যক্তিগৰাকীক তেনেদৰে হত্যা কৰি তাত তলা মাৰি থৈ গুচি গৈছিলে। কাৰণ ইতিমধ্যে জ্ঞাত লক্ষ্মীনগৰত আচলতে সেই এগৰাকী এ ৰহমান নামৰ এগৰাকী ব্যক্তিৰ আচলতে কেয়াৰ টেকাৰ হিচাপে আছিলে, আৰু লগতে তেওঁ ৰঙৰ মিস্ত্ৰীও কাম কৰিছিলে। আৰু যিহেতু বিগত তিনিটা দিন ধৰি তেওঁ নাছিলে ঘৰত, আচলতে নিৰুদ্দেশ হৈ আছিলে, এজাহাৰো দি আছিলে থানাত, আৰু তাৰপাছত যেতিয়া সেই কোঠাটোৰ পৰা, যিটো কোঠাত আচলতে মিলন ভাড়া থাকে, সেই কোঠাটোৰ পৰা ক্ৰমান্বয়ে আচলতে গোন্ধ, স্থানীয় লোকে লগে লগে হাতীগাঁও আৰক্ষীক খবৰ দিছিলে, হাতীগাঁও ডিচপি আৰক্ষী গৈ নিশ্চয় ধন্যবাদ জনাইছো এই মুহূৰ্তত ভাস্কৰ জ্যোতি হাজৰিকা আপোনাক। ইয়াতে আৰু এটা যোগসূত্ৰ পালোঁ, যোগসূত্ৰ ঠিক ক'ব নোৱাৰি, কিন্তু এই মুহূৰ্তত আৰু এটা কমন, আৰু এটা মিলি যোৱা কথা হৈছে যে দুয়োগৰাকী, ইয়াৰ আগতে যিগৰাকী কেয়াৰটেকাৰ আছিল তেওঁৰ ৰঙৰ সৈতে জড়িত আছিল, এওঁৰ ৰঙৰ সৈতে জড়িত মিলন ছেত্ৰীও। আমি পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম ভাস্কৰ হাজৰিকা। মৰিগাঁৱৰ ভেদৱাটীৰ গড়মাৰীত ভয়ংকৰ অগ্নিকাণ্ডৰ খবৰ আহিছে। কথমপি প্ৰাণ ৰক্ষা মাতৃসহ দুই সন্তানৰ সুৰাৰ ৰাগেত এজন লোকে জ্বলাই দিয়ে নিজৰ ঘৰটো। প্ৰথমে পত্নীক শাৰীৰিক অত্যাচাৰ কৰে লোকজনে, তাৰ পাছতে কেৰাচিন ঢালি জ্বলাই দিয়ে ঘৰটো। অভিযুক্ত লোকজন শচীন্দ্ৰ ডেকা। পাৰিবাৰিক সংঘাতৰ ফলতে এই ঘটনা সংঘটিত হোৱাৰ খবৰ আহিছে। ঘটনাৰ পাছতে পলায়ন কৰিছে লোকজনে। অগ্নি নিৰ্বাপক বাহিনী ঘটনাস্থলীত উপস্থিত হয় যদিও জুইত ইতিমধ্যে সম্পূৰ্ণৰূপে জাহ যায় ঘৰটো। এইদৰে সুৰামত্ত হৈ নিজৰ ঘৰটোৱে জ্বলাই দিয়াৰ খবৰ আহিছে মৰিগাঁৱৰ ভেদৱাটী গড়মাৰীত। এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। কথমপি প্ৰাণ ৰক্ষা পৰিছে মাতৃসহ দুই সন্তানৰ সুৰাৰ ৰাগিত এজন লোকে জ্বলাই দিছে নিজৰ ঘৰটো। প্ৰথমে পত্নীক শাৰীৰিক অত্যাচাৰ কৰিছিল, তাৰ পাছতে কেৰাচিন ঢালি জ্বলাই দিয়ে ঘৰটো। অভিযুক্ত লোকজন শচীন্দ্ৰ ডেকা। পাৰিবাৰিক সংঘাতৰ ফলতে এই ঘটনা সংঘটিত হোৱাৰ আশংকা কৰা হৈছে প্ৰাথমিক পৰ্যায়ত। ঘটনাৰ পাছতে পলায়ন কৰে অভিযুক্তই। অগ্নি নিৰ্বাপক বাহিনী ঘটনাস্থলীত উপস্থিত হৈ জুই নিৰ্বাপন কৰে যদিও সম্পূৰ্ণৰূপে জাহ যায় ঘৰটো। আজি প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ প্ৰথম মৃত্যুবাৰ্ষিকী। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ উদ্যোগত ৰাজ্যজুৰি আয়োজন কৰা হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ। প্ৰয়াত গগৈ খুৱৰী গুৱাহাটীৰ লগতে তিতাবৰত আয়োজিত হ'ব বিশেষ অনুষ্ঠানৰ, যিহেতু আজি তেওঁৰ প্ৰথম মৃত্যুবাৰ্ষিকী। আৰু সেয়েহে প্ৰদেশ কংগ্ৰেছ লগতে কংগ্ৰেছে আৰম্ভ কৰিছে, তেওঁলোকে প্ৰস্তুতি চলাইছে অসম প্ৰদেশ কংগ্ৰেছৰ উদ্যোগত ৰাজ্যজুৰি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান পতাৰ। প্ৰয়াত গগৈ খুৱৰী গুৱাহাটীৰ লগতে তিতাবৰতো বিশেষ কাৰ্যসূচী অনুষ্ঠান, লগতে মাল্যাৰ্পণ তথা শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ তেওঁলোকে আয়োজন কৰিছে। ব্ৰেকিং নিউজ আহিছে এই মুহূৰ্তত। আৰক্ষীৰ জালত মালিগাঁৱৰ বিপুল কমপ্লেক্সত সংঘটিত হত্যাকাণ্ডৰ অভিযুক্ত কোচবিহাৰৰ পৰা অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে। জালুকবাৰী আৰক্ষীৰ তৎপৰতাত গ্ৰেপ্তাৰ হৈছে সেই অভিযুক্ত। অভিযুক্ত বিকি শাহানীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। কেমেৰাৰ আগত হত্যাকাণ্ডৰ স্বীকাৰোক্তি ঘাতকৰ ফোন ট্ৰেকিঙৰ জৰিয়তে গ্ৰেপ্তাৰ কৰা হৈছে বিকি শাহানীক। ইতিমধ্যে জালুকবাৰী থানালৈ অনা হৈছে অভিযুক্তক। হত্যাকাৰী গ্ৰেপ্তাৰৰ খবৰ পায়ে জালুকবাৰী থানাত প্ৰয়াত তৰুণ ডেকাৰ পৰিয়াল উপস্থিত হৈছে। কান্দি কান্দি হত্যাকাৰীক কঠোৰ শাস্তিৰ দাবী কৰিছে পত্নী তথা জীয়ৰীয়ে। পৰিয়ালটোৰ একমাত্ৰ উপাৰ্জনকাৰী আছিল তৰুণ ডেকা। তেখেতৰ মৃত্যুৰ পাছতে এতিয়া পৰিয়ালটোলৈ কঢ়িয়াই আহিছে অমানিশা। 5 নৱেম্বৰৰ সংঘটিত হৈছিল এই ঘটনাটো। আৰক্ষীৰ জালত পৰিছে সেয়া মালিগাঁৱৰ বিপুল কমপ্লেক্সত সংঘটিত হত্যাকাণ্ডৰ অভিযুক্ত
কোচবিহাৰৰ পৰা অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে ফোন ট্ৰেকিংৰ জৰিয়তে বিকেশ সাহানীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে হত্যাকাণ্ডৰ কথা স্বীকাৰো কৰিছে জালুকবাৰী থানালৈ লৈ অহা হৈছে আৰু জালুকবাৰী থানাত ইতিমধ্যে প্ৰয়াত তৰুণ ডেকাৰ পৰিয়াল আহি উপস্থিত হৈছে এই কান্দি কান্দি হত্যাকাৰীক কঠোৰ শাস্তি দাবী কৰিছে তেওঁলোকে তেখেতৰ মৃত্যুৰ পাছতে এতিয়া পৰিয়ালটোলৈ অমানিশা কঢ়িয়াই আনিছে কাৰণ একমাত্ৰ উপাৰ্জনকাৰী আছিল তৰুণ ডেকা আৰু এই ঘটনাটো সংঘটিত হৈছে পাঁচ নৱেম্বৰত হৈছিল জনাব খোজোঁ অচি ছাৰক তেওঁ গোটেইখিনিকে ধন্যবাদ জনাব খোজোঁ যে তেওঁলোকে দায়িত্ব পালন কৰিছে পুলিচৰ তাৰপিছত মোৰ দেউতাক যেনেকৈ শাস্তি দি মাৰিছে তেওঁলোক সি দুখীজনে তাকো সেনেকৈ শাস্তি হ'ব লাগে লগালগ ফাঁচি হ'ব লাগে মোৰ তেওঁখেতে কাম কৰি মোৰ ঘৰখন চলাই আছিল এতিয়া মই কেনেকৈ চলোঁ কেনেকৈ চলাম কি কৰিম মই যেন চৰকাৰৰ পৰা যেন মোক সাহাৰ্য কৰি ঘৰখন বনোৱা যেন ল'ৰা ছোৱালীকেইটা চলাব পৰা কৰি দে আৰু যোনজন ল'ৰাই মোৰ মাৰিছিল মানুহজনক সেই আৰু জীৱনটোজন সেনেকৈ শেষ কৰিব পাৰিম সেইটো প্ৰতিহত লাগে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ নিলম্বিত উপাচাৰ্য ডক্টৰ ৰঞ্জিত তামুলিক বৰ্খাস্ত দুৰ্নীতিৰ অভিযোগত বৰ্খাস্ত ডক্টৰ ৰঞ্জিত তামুলিক ৰাজ্যপালে বৰ্খাস্ত কৰিলে নিলম্বিত উপাচাৰ্যজনক জানুৱাৰী ফেব্ৰুৱাৰী মাহত উপাচাৰ্যৰ বিৰুদ্ধে উঠিছিল দুৰ্নীতিৰ অভিযোগ ৰঞ্জিত কুমাৰ তামুলিৰ বিৰুদ্ধে ভিন্ন অনিয়মৰ বিত্তীয় কেলেংকাৰীৰ অভিযোগ উত্থাপন হৈছিল আৰু তাৰ পাছতে বৰ্খাস্ত কৰা হৈছে ৰঞ্জিত তামুলিক তেওঁ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্য দুৰ্নীতিৰ অভিযোগতে বৰ্খাস্ত কৰা হৈছে ডক্টৰ ৰঞ্জিত তামুলিক ৰাজ্যপালে বৰ্খাস্ত কৰিছে নিলম্বিত উপাচাৰ্যজনক জানুৱাৰী ফেব্ৰুৱাৰী মাহত উপাচাৰ্যৰ বিৰুদ্ধে উঠিছিল দুৰ্নীতিৰ অভিযোগ ৰঞ্জিত কুমাৰ তামুলিৰ বিৰুদ্ধে আছে ভিন্ন অনিয়ম বিত্তীয় কেলেংকাৰীৰ অভিযোগ পুনৰ গুৱাহাটী বিশ্ববিদ্যালয়ত চি এম ভিজিলেন্সৰ অভিযান গুৱাহাটী বিশ্ববিদ্যালয়ৰ কলাভৱনৰ বিশ্ববিদ্যালয়ৰ শ্ৰেণীসমূহৰ সচিবৰ কাৰ্যালয়ত ষ্ট্ৰং ৰুমত থকা অ' এম আৰ শ্বীট জব্দ কৰা হৈছে এপিডিচিয়েল পৰীক্ষাৰ অ' এম আৰ শ্বীটৰ সাতটা কাৰ্টন জব্দ কৰি লৈ চি এম ভিজিলেন্সে পৰীক্ষাৰ সমগ্ৰ অ' এম আৰ শ্বীট জব্দ কৰিবলৈ আৰু প্ৰায় তিনিদিন সময় লাগিব বুলি জনাইছে চি এম ভিজিলেন্সে বহুত তিনিদিন চাৰিদিন লাগিব সময় গোটেইখিনি প্ৰপাৰলি চিজ কৰোঁতে আজি যিখিনি কৰা হৈছে আজি আমি লৈ আহিছোঁ এইখিনি এটা পাৰ্ট কিবা আৰু নাম নাই নাই এতিয়ালৈকেতো যিখিনি আহিছে এতিয়া এইখিনি পৰীক্ষা কৰাৰ পাছতহে গম পাম কোন কোন স্কুলৰ এতিয়ালৈকে পৰীক্ষা নাই নাই আজি সম্পূৰ্ণ এখনো হোৱা নাই ডিষ্ট্ৰিক্ট হিচাপে কৰি আছোঁ আৰু গুড মৰ্ণিং এইটিনত আৰু আছে খবৰ লৈছোঁ এটা বাণিজ্যিক বিৰতি মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম চৰকাৰী অনুগ্ৰহলৈ বাট নাচাই শ্ৰমদানেৰে পথ নিৰ্মাণ কৰি কৰ্ম সংস্কৃতি আৰু সেৱাৰ এক অনন্য নিদৰ্শন দাঙি ধৰিছে তিতাবৰৰ এখন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে ক্ৰমাৎ বিধ্বস্ত হবলৈ ধৰা তিতাবৰ বৰহোলা সংযোগী পকী পথটো মেৰামতি কৰিবলৈ এইবাৰ স্ব ইচ্ছাই ওলাই আহিল তিতাবৰ মাধপুৰ এইট ফৰ্ট মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে দেওবাৰে পুৱাই মহাবিদ্যালয়খনৰ শতাধিক ছাত্ৰ ছাত্ৰীয়ে পকী পথটোৰ খলাবমা অংশসমূহ মাটি আৰু শিলেৰে পুতি মেৰামতিৰ চেষ্টা চলায় অৱশ্যে এই ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলক এইট ফৰ্ট মহাবিদ্যালয় শিক্ষকবৃন্দৰ লগতে একাংশ স্থানীয় যুৱকেও সহযোগিতা আগবঢ়ায় উল্লেখযোগ্য যে তিতাবৰ বৰহোলা সংযোগী গুৰুত্বপূৰ্ণ পথটো লোক নিৰ্মাণ বিভাগে দীৰ্ঘদিনে মেৰামতি নকৰাৰ ফলত দিনক দিনে বিধ্বস্ত হৈ পৰিছে ফলশ্ৰুতিত নিতৌ পথটোত সৰু বৰ দুৰ্ঘটনা সংঘটিত হোৱাত ব্যাপক সমস্যাৰ সন্মুখীন হৈ আহিছে বাটৰুৱাসকল তিতাবৰ
তিতাবৰ পৰা বৰলা সংযোগী যিটো পথ আছে একেবাৰে অৱস্থা বেয়া যিসকল দেখিছে তেওঁলোকে গম পাইছে যিসকলে পাৰ হৈছে তো যোৱাকালি ৰাতিপুৱা মানে মই স্কুললৈ যাওঁতে তেনেকৈ মানে এজন বৰ্তা এজনে কাম কৰা দেখিলোঁ তাৰপিছত আমি ভাবিলোঁ কি মানে আমাৰ ষ্টুডেণ্টছবিলাকক কথাবোৰ ক'লোঁ তেওঁলোকে নিজেই মানে গ্ৰুপ কৰি পেলাই একদম মাতিছিল যে নাই আমি কাইলৈ আমি কাম কৰিম তো মনডে চৰি চানডে দিনাখন আমাৰ বন্ধ আছে তো ৰাতিপুৱাই ছটা বজাত আমি গোটেইবোৰ গোট খালোঁ এয়া মানে গোটেইবোৰ আহিছে আৰু আহিছে আমাৰ লগতে ফিলআপ কৰা ষ্টাৰ্ট কৰি আছে অকল এইটুকুৰা নহয় আগতো বহুতখিনি জেগা আছে আমি সেইখিনিও মানে ফিলআপ কৰি আহিছোঁ আৰু বাকী থকাখিনিও আমি ফিলআপ কৰি দিম তেল আৰু প্ৰাকৃতিক গেছ নিগমৰ গধুৰ যান বাহনসমূহৰ নিৰন্তৰ চলাচলৰ ফলত গুৰুত্বপূৰ্ণ পথটোৰ অৱস্থা বৰ্তমান আৰু অধিক শোচনীয় হৈ পৰিছে ইফালে অঞ্চলটোৰ অৰ্ধ শতাধিক বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল এই পথটোৰেই দৈনিক মৰণত মৰণ দি আহ যাহ কৰিব লগাত পৰিছে সেয়েহে অৱশেষত 8 ফুট মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে পথছোৱা মেৰামতি কৰিবলৈ আগবাঢ়ি আহিব লগাত পৰে মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলৰ এনে সমাজ হিতৈষী পদক্ষেপ আৰু সেৱাৰ মনোভাৱৰ শলাগ লৈছে স্থানীয় অঞ্চলবাসীয়ে তিতাবৰৰ পৰা অনমোল যাদৱৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এতিয়া অৱসৰ পাইছোঁ আৰু অৱসৰ পিছত নিজকে ব্যস্ত ৰাখিবৰ কাৰণে লগতে মানুহক বৃক্ষৰোপণৰ প্ৰতি সজাগতা সৃষ্টি এই দুটা উদ্দেশ্য আগত ৰাখি মই নাৰ্চাৰীখন আৰম্ভ কৰিছোঁ এইটো ঝাৰু সঁচটো আচলতে মোৰ এজন কৰ্মচাৰী বন্ধুৱে মোক এটা পুলি উপহাৰ দিছিলে বহুত বছৰ আগত প্ৰায় 25 বছৰমান আগত সেই পুলি উপহাৰটোকে মই ধৰক পিছলৈ ইয়াক ৰোপণ কৰি বৃদ্ধি কৰিলোঁ বৃদ্ধি কৰি এতিয়া মই ইয়াতে এইটো এটা 2-4 টকা ইনকামৰ এটা ৰাস্তাও ওলাই পৰিল তাৰ পৰাই হাবি থোৱা ঝাউ গছ আনি খেতি কৰি সংৰক্ষণ কৰি ইয়াৰ খেতি কৰি ঝাৰু বনায়ো বিক্ৰীৰ উপাৰ্জন কৰিছে তেওঁ এটা ঝাৰু 50 টকাকৈ বিক্ৰী কৰে বুলিও জানিবলৈ দিছে এতিয়া এনেদৰে ব্যস্ত সময় Kumar Engineering Power Dealer, now with free registration, insurance and easy finance. Contact Skylight Automotive Private Limited, 7002845016. Punar swagatam. Jubin Gargak log dhoribolai juar solare, Alpha Swadhinot jug dibolai goi Ahom Riflesor hatot dhora poril, Udalgurir Bikash deka. Ehopta dhore, Guwahatir pura nikhuj hoye asil Bikash. Guwahatir eta byaktigoto protisthanot kam korar purbe, Naityokormi Pobitro Rabhar hoite, Naitya sorsao korisil Bikashe. সেই সূত্ৰে জুবিন গাৰ্গৰ সৈতে পৰিচয় হৈছিল বিকাশৰ 16 নৱেম্বৰত জুবিন গাৰ্গক লগ ধৰিবলৈ যাওঁ বুলি কৈ গুৱাহাটীৰ ভাড়াঘৰত এৰিছিল বিকাশে সেইজন বিকাশে 22 নৱেম্বৰত ধৰা পৰিল অসম ৰাইফলছৰ হাতত নাগালেণ্ডৰ মন জিলাত আন 3জন যুৱকৰ সৈতে গ্ৰেপ্তাৰ হোৱা বিকাশ দাসৰ পৰিয়ালৰ কাষৰ পৰা আমি আমাৰ সাংবাদিক উপস্থিত হৈছিলগৈ ওদালগুৰিৰ সাংবাদিক ৰিপুঞ্জ নাথে এক প্ৰতিবেদনো যুগুত কৰিছিল আগবঢ়াবলৈ লৈছোঁ আপোনালোকক এফালে আলফাৰ যুদ্ধবিৰতি ঘোষণা আৰু আনফালে আলফাৰ সদস্য ভৰ্তিৰ কাম চলি আছে যাৰ ফলত ওদালগুৰি জিলাৰ এক যুৱক বিকাশ ডেকা বৰজলা হটখৰ আৰু তেওঁ যোৱাকালি তেওঁৰ সহযোগী দুজনৰ সৈতে নাগালেণ্ডৰ মন জিলাত তেওঁ ধৰা পৰিছে আছাম ৰাইফলৰ হাতত আৰু পোনে পোনে মই তেওঁৰ মাতৃৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ কেতিয়া তেওঁ গৈছিলে আৰু তেওঁ কোনদিনা ঘৰৰ পৰা ওলাই গ'ল আৰু কোনদিনাৰ পৰা তেওঁ যোৱাৰ কথা কেনেকৈ গম পালে কেতিয়া তেওঁ ঘৰৰ পৰা গৈছিলে আৰু কেনেকৈ গম পালে আপোনালোকে নমস্কাৰ সি মঙলবাৰ দিনাই ওলাই গৈছে মঙলবাৰ দিনা যাই এতিয়া আমি যোৱাকালি গম পাইছোঁ আৰু যোৱাকালি ৰাতি ধৰ 11টামান বাজিছে ফোন কৰোঁতে আমাক সেনেকৈ গম পাইছোঁ গম পাই হ'লেও আমি কথাটো আমি বিশ্বাস কৰা নাছিলোঁ এতিয়া ৰাতিপুৱা যেতিয়া নেকি আহিল আহি কথাটো ক'লা কওঁতে তেতিয়া আমি আৰু এই অলপ ভয় বুলি থৈছোঁ আৰু তাৰমানে ধৰ মোবাইলৰ ফটো চটো আমাক দেখাই দিলা দেখাই তাৰমানে এইটো ল'ৰাটো হয় আমাৰে বুলি তেতিয়া আমি ঘৰত হেৰি পাইছোঁ আৰু বিশ্বাস কৰিছোঁ আৰু তাৰমানে আপোনাৰ ল'ৰাটোৱে কি কাম কৰিছিলে মোৰ ল'ৰাটো এনেই ধৰ তাৰ কামৰ নিধাইটো নাই এনেই ঘৰত থকাকেইদিন শাক পাচলি কামো ইটো সিটো কৰে ই শাক পাচলি খাবৰ কাৰণে বা বিক্ৰী কৰিবৰ কাৰণে সেইটো সেইগিলাখনত কাম কৰে যোগাযোগ কৰে দেউতাকৰ লগত কৰি আৰু মিস্ত্ৰী কামতো যায় সি পাকা মিস্ত্ৰী তাৰ আগতে কি কাম কৰিছিলে তাৰ আগতে এনেই মিস্ত্ৰী কাম কৰি আছিল আগতে এনে কোম্পানীত গৈছিল আগতে মিস্ত্ৰী কামে গৈছিল মিস্ত্ৰী কামৰ আগৰ পিছত যায় কোম্পানী কামত গ'লহি কোম্পানী কামত যাই পেলাই লকডাউনত আহিল লকডাউনত আহি আৰু থাকিল ঘৰত
থাকি আৰু এতিয়া তাৰ মনটো আমাৰ হেৰি হৈ আছে তাৰমানে মা আকৌ যামেই নেকি কোম্পানীত বা কিবা কৰিম নেকি এনেকুৱা কৰি আছিল এতিয়া বৰ্তমান দোকানত সোমাই আছে সি কম্পিউটাৰ দোকানখনত তাৰপৰা থাকি এতিয়া মানে সি কৈছে মই আজি গুৱাহাটী যাম আ মাল মতাখিনি মই আনো যা বুলি মঙলবাৰ দিনা কৈছে এনেকৈ যোৱা মঙলবাৰে মঙলবাৰ দিনা মই ফোন কৰি আছে সদায় ফোন কৰিছে যাই আছোঁ মই যাই আছোঁ বুলি ভাবি কৈ আছে আমি মাকে দেউতাকে মানে আলোচনা কৰি আছোঁ সি ফোনটোও কৰি আছে সি আকৌ কোম্পানী কামতে সোমাল নেকি আমি এনেকুৱা এটা সন্দেহ কৰি আছোঁ সিটো কোম্পানী কামত সোমাব লগা ল'ৰা নহয় আকৌ দোকানখনত সি নিজকে ইমানখিনি ভাল পাইছে ইমানখিনিতে সি ভালে পাইছে মই তাতে থাকি মা বুলি কৈছে কৈ আকৌ সি কিয় যাব কোম্পানী কামত মনটো ঘূৰিলে লগৰ পৰা আছে নহয় এনেকৈ আমি সন্দেহ কৰি আছোঁ তাৰমানে আপোনালোকৰ মঙলবাৰে যোৱাৰ পিছত আপোনালোকৰ লগত কিবা যোগাযোগ হৈছিল নে ফোনত ফোনৰ কথা বাৰ্তা পাতি আছে যোগাযোগ হৈ আছে সি মই এটা লগৰ লগত আছোঁ মা বুলি কৈ আছে জুবিন দাৰ ৰুমৰ পৰা মই আহিলোঁ আহি এতিয়া লগৰ লগত আছোঁ বুলি কৈ আছে তাৰমানে সি এতিয়া লগ গিলে থাকিব ইমান দিন আগলৈ কোনদিনালৈ যোগাযোগ কৰিছিলে শুকুৰবাৰ দিনৰ পৰা শেষ হৈছে শুকুৰবাৰ দিনা মানে পিছবেলা কৈছে মা মই আজি চিঞৰ যাম মোৰ কাৰণে ভাত থৈ দিবি বুলি কৈছে ভাত থৈ দিছোঁ মাকে দেউতাকে খাই বৈছে ৰাতি আৰু তাৰ কাৰণে সজাই ধৰিছোঁ আমাৰ ৰাতি হ'ল 9 বাজিলে অহাই নাই কিবা কৰি ঠিক নাই বুলি পেলাই আৰু যদি সেইদিনাখনৰ পৰা যোগাযোগ নাই আৰু ফোন যোগাযোগ নাই কেনেকৈ গম পালে আপোনালোকে কেনেকৈ গম পালোঁ মানে আমাৰ দাদাই কৈছে তাৰমানে আমাৰ বৰদেকাই কৈছে তাতে টিভিত দেখা পাইছে বোলে টিভিত দেখা পাই আমাক সুধিছে সুধি পেলাই কথাটো আমাক কৈছে শিৱসাগৰত সুৰাৰ অবৈধ বেহাৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান জব্দ বৈধভাৱে মজুত ৰখা 5 কাৰ্টন বিলাতী সুৰা চহৰখনৰ ৰাধিকা শান্তিপথত আৰক্ষীৰ অভিযান শনিবাৰে গাঞ্জা সুৰাসহ গ্ৰেপ্তাৰ হৈছিল দুগৰাকী মহিলা দেওবাৰে নিশাও 4 কাৰ্টন সুৰাসহ গ্ৰেপ্তাৰ হৈছিল বাবলু ৰাউত নামৰ এজন এয়া খবৰ হৈছে শিৱসাগৰৰ শিৱসাগৰত সুৰাৰ অবৈধ বেহাৰ বিৰুদ্ধে আৰক্ষীয়ে অভিযান চলাইছে জব্দ কৰিছে অবৈধভাৱে মজুত ৰখা 5 কাৰ্টনকৈ বিলাতী সুৰা চহৰখনৰ ৰাধিকা শান্তিপথত আৰক্ষীয়ে অভিযান চলায় শনিবাৰে গাঞ্জা সুৰাসহ গ্ৰেপ্তাৰ হৈছিল দুগৰাকীকৈ মহিলা দেওবাৰেও 4 কাৰ্টন সুৰাসহ গ্ৰেপ্তাৰ হৈছিল বাবলু ৰাউত নামৰ এজন আৰু এইদৰে শিৱসাগৰত দৈনিক চলোৱা হৈছে সুৰাৰ অবৈধ সুৰাৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অসমত বিজেপিক প্ৰতিহত কৰাৰ পণ ল'লে কংগ্ৰেছে অচিৰেই কংগ্ৰেছে আয়োজন কৰিব চিন্তন বৈঠক ডিচেম্বৰত 3 দিনীয়া প্ৰশিক্ষণ শিবিৰত আয়োজন কৰা হ'ব দিছপুৰত অনুষ্ঠিত বিধায়িনী দলৰ বৈঠকতে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে দুখনকৈ বৈঠকত মিলিত কংগ্ৰেছৰ শীৰ্ষ নেতৃত্ব বৈঠকত প্ৰস্তুত কৰা হৈছে সাংগঠনিক ভেটি শক্তিশালী কৰাৰ ৰণকৌশল 33 লাখ সদস্য ভৰ্তিৰ সিদ্ধান্ত লোৱা হৈছে 34খন জিলাত এই সদস্য ভৰ্তিৰ সিদ্ধান্ত লোৱা হৈছে প্ৰতিজন বিধায়কে 2খনকৈ জিলাত সদস্য ভৰ্তিৰ দায়িত্ব ল'ব লাগিব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ অধ্যক্ষতাত অনুষ্ঠিত হয় এই বৈঠকখন বৈঠকত বিধায়কসকলৰ লগতে উপস্থিত থাকে কংগ্ৰেছৰ 5গৰাকীকৈ সাংসদ জনামাকো এবাৰ অসমত বিজেপিক প্ৰতিহত কৰাৰ পণ লৈছে কংগ্ৰেছে অচিৰেই কংগ্ৰেছে আয়োজন কৰিব চিন্তন বৈঠক ডিচেম্বৰত 3দিনীয়াকৈ প্ৰশিক্ষণ শিবিৰৰ আয়োজন কৰা হ'ব দিছপুৰত অনুষ্ঠিত বিধায়িনী দলৰ বৈঠকতে লোৱা হৈছে এই সিদ্ধান্ত 2খনকৈ বৈঠকত মিলিত হৈছে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্ব বৈঠকত প্ৰস্তুত কৰা হৈছে সাংগঠনিক ভেটি শক্তিশালী কৰাৰ ৰণকৌশল 33 লাখ সদস্য ভৰ্তিৰ সিদ্ধান্তও লোৱা হৈছে 34খন জিলাত এই সদস্য ভৰ্তিৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে প্ৰতিজন বিধায়কে 2খনকৈ জিলাত সদস্য ভৰ্তিৰ দায়িত্ব ল'ব লাগিব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ অধ্যক্ষতাতে অনুষ্ঠিত হৈ যায় এই বৈঠকখন যে আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে প্ৰথম পৰ্যায়ত অসমত 33 লাখ সদস্য ভৰ্তিকৰণ আৰু সদস্য নবীকৰণৰ সিদ্ধান্ত লৈছোঁ আমাৰ মাননীয় বিধায়কসকলক কাৰোবাক 1খনকৈ জিলা আৰু কাৰোবাক 2খনকৈ জিলাৰ দায়িত্ব দিবৰ কাৰণে আমি সিদ্ধান্ত লৈছোঁ 15 তাৰিখৰ পৰা 25 তাৰিখৰ ভিতৰত আমি ৰাজ্যিক ভিত্তিক এটা প্ৰশিক্ষণ শিবিৰ 3দিনীয়াকৈ আয়োজন কৰিম য'ত আমাৰ কেন্দ্ৰীয় নেতৃত্বও ভাগ ল'ব সাংসদসকল বিধায়কসকল আমাৰ জিলা সভাপতি ব্লক সভাপতি প্ৰদেশ কংগ্ৰেছৰ নেতৃবৰ্গই ভাগ ল'ব আমি 500জন দলৰ ব্লকৰ পৰা MPলৈকে নেতৃত্বক সামৰি বিধায়কসকলক সামৰি 500জন ব্যক্তি আমি 3দিনীয়া এটা প্ৰশিক্ষণ শিবিৰ দি বৰ্তমান পৰিস্থিতিত আমি দলৰ শক্তি কেনেধৰণে বৃদ্ধি কৰিম সেই সম্পৰ্কত আমি এটা চূড়ান্ত ৰণনীতি আমি তৈয়াৰ কৰিম অসমৰ অৰ্থনৈতিক অৱস্থা খুব বেয়া চৰকাৰৰ ৰাজভৰা লোদং চৰকাৰ চলোৱাত মুখ্যমন্ত্ৰী সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে বুলি কয় প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই চতুৰ আৰু চলাহী কথাৰে ৰাজ্য চলাইছে মুখ্যমন্ত্ৰীয়ে তেনেদৰে বেছিদিন চৰকাৰ চলোৱাটো অসম্ভৱ বুলিও ক'লে ভূপেন বৰাই শুনাম তেওঁৰ ভাষ্য চাওক প্ৰথম কথাটো হৈছে চৰকাৰখনৰ কিছুমান গতানুগতিক কাম সদায় হৈ থাকিব কৰ্মচাৰীয়ে দৰমহা পোৱা অফিচাৰ ট্ৰেঞ্চফাৰ পোষ্টিং কৰা
কেবিনেট মিটিং পতা সেইখিনি ধাৰাবাহিক আৰু গতানুগতিক কাম। কিন্তু মূল যিখিনি কথা মুখ্যমন্ত্ৰীয়ে কৈছিলে যে বছৰত 5 লাখকৈ নিবনুৱাক সংস্থাপন দি 5 বছৰত 25 লাখ নিবনুৱাক তেওঁ সংস্থাপন দিব, এতিয়া ছমাহ প্ৰায় হৈ গ'ল। 5 লাখ যদি বছৰত দিয়ে তেতিয়া 2.5 লাখ ছমাহত দিব লাগিছিলে, যিটো সময়ত নিবনুৱাই কৰ্মসংস্থাপনৰ আশাত ৰৈ আছিলে, পৰিৱৰ্তন কৰিছিলে, চৰকাৰ পাতিছিলে ধাৰাবাহিকভাৱে। আজি বিত্তমন্ত্ৰীয়ে কৈছে যে আমাৰ বিত্তীয় অৱস্থা বেয়া, ৰাজভঁৰাল শূন্য, আমি লোন ল'বলগীয়া হৈছে, গতিকে আমি নিবনুৱা সমস্যা সংস্থাপন কৰিব নোৱাৰোঁ। আজি বানপানী গৰাখনীয়া সমস্যা সমাধানৰ কাৰণে চৰকাৰৰ যিটো প্ৰতিশ্ৰুতি আছিলে, আজি সেই সম্পৰ্কত চৰকাৰৰ কোনো এতিয়ালৈকে আমি বাস্তৱমুখী কাম কাজ আমি দেখা পোৱা নাই। আজি সমগ্ৰ উন্নয়নটো স্থবিৰ হৈ পৰিছে, কেৱল চলাহী কথা, উপনিৰ্বাচন হ'ব, আমুক আমাৰ ৰোললৈ আহিব, তামুক আমাৰ ৰোললৈ আহিব, যিবিলাক অদৰকাৰী অলাগতিয়াল বিষয়, যিবিলাক ৰাজ্যখনৰ সৰ্বসাধাৰণ মানুহৰ জীৱন আৰু জীৱিকাৰ লগত কোনো সম্পৰ্ক নাই, ৰাজ্যখনৰ অৰ্থনৈতিক বিকাশৰ ক্ষেত্ৰত যিবিলাক কথাই কোনো অৱদান দিব নোৱাৰে, সেই কথাবিলাকতে চৰকাৰ লাগি আছে। আমি বিচাৰিম যে চৰকাৰখনে ৰাজ্যখনৰ আৰ্থসামাজিক দিশত আগুৱাই নিবৰ কাৰণে আত্মনিয়োগ কৰক। পথাৰত আপোন মনে পকা ধান খাইছে জাক জাক বন্যহস্তিয়ে, প্ৰায় 200 বিঘা ভূমিৰ পকা ধাননিত চৰিছে বন্যহস্তি। কিন্তু হাতীয়ে ধান খোৱাক লৈ আপত্তি নাই কৃষকৰ, কিয়? ধাননি পথাৰত জাক জাক বন্যহস্তি, হাতীয়ে খাদ্য হিলং কৰিলে প্ৰায় 200 বিঘা ভূমিৰ পকা ধান। কিন্তু ধাননিৰ দৰে বন্যহস্তিয়ে খাদ্য হিলং কৰাত বিষাদৰ বিপৰীতে কৃষকৰ মুখত বিৰিঙিছে আনন্দৰ হাঁহি। এয়াই সফলতা, হাতী মানুহৰ সংঘাত ৰোধত সফল হাতী বন্ধু। ধান পকাৰ এই সময়ছোৱাত জাক জাক বন্যহস্তিয়ে পথাৰৰ ধান খাই তহিলং কৰাটো কোনো নতুন কথা নহয়। তাৰ পৰা কৃষিজীৱী গয়া পৰিত্ৰাণৰ লগতে হাতী মানুহৰ সংঘাত ৰোধৰ বাবে হাতী বন্ধু নামৰ স্বেচ্ছাসেৱী সংগঠনটোৱে গ্ৰহণ কৰি আহিছে বিশেষ পদক্ষেপ। তৃতীয়বাৰৰ বাবে নগাঁও কাৰ্বি আংলং সীমান্তৰ হাতীখলি ৰংহাং গাঁৱৰ পথাৰত হাতীৰ বাবে কৰা হৈছিল ধান খেতি, য'ত মুক্তমনে ধান খাই তহিলং কৰিলে বনৰ হাতীয়ে। সঁচাকৈ মানে এটা বুজাব নোৱাৰা অনুভৱ, আৰু ইমানে ভাল লাগিছে যে ৰাইজৰ খেতি বাচি যোৱাত আৰু হাতীখিনি যে কনফ্লিক্ট এবাৰ যে নহ'ল, মানুহ এটাও কেজুৱেলিটি নহ'ল বা হাতীও যে তেনেকুৱা লোকচান নহ'ল, এইটো এটা সঁচাকৈ হাতী বন্ধুৰ কাৰণে বা ৰাইজৰ কাৰণে বা হাতীখিনিৰ কাৰণে এটা সফল, বহুত এটা সফল পৰিসমাপ্তি ঘটিলে। আজি 200 বিঘা ধান খেতি যি কৰিছিলোঁ সুন্দৰকৈ আজি 12-13 দিন ধৰি খাই আছিলে, আৰু তাৰ লগতে নেপিয়াৰখিনিও এমাহ ধৰি খাই আছিলে, আৰু তাৰ ফলতে হাতীখিনিয়ে জনাঞ্চল পাহৰি গৈছিলে। নিৰ্দিষ্ট প্ৰায় 200 বিঘা ভূমিত বন্যহস্তিয়ে ধান খোৱাৰ সময়ছোৱাতেই অঞ্চলটোৰ কৃষিজীৱী ৰাইজে সুকলমে ঘৰলৈ চপাই নিলে পথাৰৰ সোণগুটি। হানি বিঘিনি নহ'ল অঞ্চলটোৰ ধনজন সম্পত্তিৰ। হস্তি মানুহৰ সংঘাত প্ৰৱণ অঞ্চল হিচাপে পৰিগণিত গোলাঘাটৰ থোৰামুখতো সফল হোৱাৰ পথত আগবাঢ়িছে হাতী বন্ধু। পুৰণি গুদামৰ পৰা হেমন্ত দাস, News18 অসম নৰ্থইষ্ট। আৰু খবৰ আছে গুড মৰ্ণিং 18ত, লৈছো এটা বাণিজ্যিক বিৰতি। ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য়া চিমেণ্ট। সূৰ্য়া চিমেণ্ট, অটুট ঘৰ, অটুট অসম। বাৰ কৰিছে অৱসৰপ্ৰাপ্ত এগৰাকী হেমন্ত বৰদলৈ। এগৰাকী অৱসৰপ্ৰাপ্ত কৰ্মচাৰী এনে পদক্ষেপে এক ইতিবাচক বাৰ্তা দিব বুলি নিশ্চিত। ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।